Nazari, abahin Nazari. আহিছো আমি কুকৰাজাৰ গৰাঙ্গ পাৰ্কলৈ কুকৰাজাৰলৈ ইমান দিন বঙাইগাঁৱত আছো যদি কুকৰাজাৰলৈ এইবাৰ প্ৰথম আহিছো মানে অলপ পুৰা চিটি মাজে মাজে আজি প্ৰথম আহিছো আৰু মানে কুকৰাজাৰখন মানে বহুত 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 উন্নত জেগা আমি যেনেকৈ ভাবি আছিলোঁ মানে তেনেকুৱা নহয় একদম বিৰাট বিৰাট ধুনীয়া আৰু এতিয়া ল'ৰাই লৈ আহিছে এখন পাৰ্কলৈ আৰু ইমান ডাঙৰ মানে দেখিয়ে ভাল লাগি গৈছে গতিকে আপোনালোককো দেখাই থাকিম অকণ অকণ চাই থাকিব খালি আমাৰ আজি অহা অকণমান দেৰি হৈ গ'ল আৰু গম পোৱা নাছিলোঁ সিও কোৱা নাছিলে এঠাইলৈ যাম বুলি গতিকে জলদি জলদি কৰিলোঁ মেলিলোঁ ভণ্টিহঁত আহিছে আমাৰ টিকলি দুজনী আহিছে গতিকে দেৰি হৈ গ'ল টিকলিজনী চাওঁ টিকলি ক'ত হেল্ল' তেতিয়াহ'লে এতিয়া দেখাই থাকিম তেতিয়াহ'লে আপোনালোকে চাই থাকিব প্ৰথমতে আমি ভাবিছোঁ অলপ ফটোশ্বট কেইটামান হ'ব ফটোশ্বটৰ পাছতহে আমি মানে গোটেই কেম্পাছটো ঘূৰিম আৰু ঘূৰাৰ পাছত আপোনালোকক জনাম কেনেকুৱা কি কথা ক'ত কেনেকৈ আছে সবিশেষ জনাম গ'ল আমি অহা বুলি কৈছিলোঁ যে সেই আন্ধাৰ হৈয়ে গ'ল দেখিছেনে এইবোৰ ঝুলনা চুলনা ঢেৰ আছে আৰু বহুত ডাঙৰ হয় আৰু এতিয়া বনাই আছে মানে আৰু ঢেৰ কিবা কিবি কৰিব পাৰিব বিৰাটেই ডাঙৰ হয় এইফালে নদী এখন আছে এনেকৈ ঘূৰি ঘূৰি আমি সেইখন চামগৈ আৰু আপোনালোককো অকণমান কিমান পাৰোঁ দেখাম কাৰণ আন্ধাৰ যিহেতু হৈ গ'ল বহুত ধুনীয়া লাগিলে তেতিয়াহ'লে ইয়াতে আমি ভিডিঅ'টো এণ্ড কৰোঁ লগ পাম নেক্সট